হয়, এই মুহূর্তত মই উপস্থিত আছো অসমৰ ভিতৰত পৰিষ্কাৰ গাঁও ৰাংছাপাৰা। 2017 চনৰ 10 ফেব্ৰুৱাৰীত অসম চৰকাৰে স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও হিচাপে চিহ্নিত কৰিছিল যে ৰাংছাপাৰা। আৰু ৰাংছাপাৰাত দেখিবলৈ পোৱা যায় প্ৰতি সপ্তাহত ইয়াৰ মহিলাসকলে ওলাই পেলাই যে ৰাংছাপাৰা গাঁওখন হাতত ঝাৰু লৈ পেলাই চফা কৰা দেখিবলৈ পোৱা যায়। News18 অসম নৰ্থ ইষ্ট দেখুৱাই আছোঁ যে গোৱালপাৰা জিলাৰ অসমৰ ভিতৰত পৰিষ্কাৰ গাঁও যে ৰাংছাপাৰা, ৰাংছাপাৰাৰ দৃশ্য দেখুৱাই আছে। এনেধৰণৰ প্ৰতি সপ্তাহে দেখিবলৈ পোৱা যায় এই ইয়াত থকা যে মহিলাসকল, পুৰুষ মহিলাসকলে হাতত ঝাৰু লৈ পেলাই গোটেই গাঁওখন এনেধৰণৰ চফা কৰা দেখিবলৈ পোৱা যায়। আৰু 2017 চনৰ 10 ফেব্ৰুৱাৰীত অসম চৰকাৰে স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও হিচাপে চিহ্নিত কৰিছিল যে ৰাংছাপাৰাত। ৰাংছাপাৰাৰ দৃশ্য দেখুৱাইছে, সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ, কিয়নো প্ৰতি সপ্তাহতে দেখিবলৈ পোৱা যায় ৰাংছাপাৰাত এনেধৰণৰ যি ইয়াৰ মহিলাসকলে ওলাই পেলাই যি গাঁওখন চফা কৰে আমি দেখুৱাই আছোঁ। কিছু ইয়াৰ গাঁওবোৰো আছে, তেখেতৰ পোনে পোনে কথা পাতিব বিচাৰিম। মই আপোনাৰ কাষত আহিছোঁ, দেখা যায় আপোনাৰ 2017 চনতে আপোনালোকৰ অসম চৰকাৰে এখন পৰিষ্কাৰ গাঁও হিচাপে চিহ্নিত কৰিছিল। আমাৰ ৰাংছাপাৰাৰ মহিলাবিলাক মানে প্ৰত্যেক সপ্তাহতে মানে শনিবাৰে ওলায় গোটেই গাঁৱতে চাফা কৰে। আৰু আমাৰ মতা মানুহবিলাকতো বুধবাৰে ছ'চিয়েল ৱৰ্ক কৰে। আৰু আমাৰ ইউটিউব ক্লাব আছে নাই, যিবিলাক ক্লাব আছে আমাৰ ঠেংবা ইউথ ক্লাব, আমি মানে যি ডেক'ৰেশ্যন কৰিব লাগে এইটোত কৰে। আৰু আমাৰ মানে ক্লিনেষ্ট প্লেচ পোৱা পাছত মানে আমি এতিয়া হেৰি দিয়া নাই, চাফ চিকুণ কৰা এটা নিজৰ ইণ্টাৰেষ্টিং কাম, সেইটো মানে আমি কৰি আছোঁ আৰু। আপোনালোকৰ ইয়াত নিয়ম কি কি আছে? আমাৰ নিয়মটো মানে বহুত নিয়ম আছে। নিয়মবিলাক মানে আমাৰ ইয়াতে আহিলে মানে যিবিলাক ধৰিছে আহিব তাতে মানে ৱাৰ্ণিং দিয়া আছে, আমাৰ গুটখা খাব নাপাব, মিছ খাব নাপাব, তামোল খাব নাপাব, চিগাৰেট খাব নাপাব, এইটো আছে, এইবিলাক মানিব লাগিব। আৰু জাগাই জাগাই আমি ডাষ্টবিন ৰখা হৈছে, যিগুলা দোকানত পৰা চিপছ চিপছ চাবি তাবি খোৱা বস্তু খাব এই সকলোগিলা মানে সেই তাতে মানে ডাষ্টবিনত পেলাব লাগিব। এইটোৱে জৰিমনা দিয়ে, জৰিমনা আছে মানে সেইবিলাক ফাৰ্ষ্টত আমি মানে ৱাৰ্ণিং দিব, ৱাৰ্ণিং দিয়াৰ পাছত যদি নামানে তেনেহ'লে জৰিমনা লাগিব, জৰিমনাটো মানে 5,000 টকা ফাইন ভৰিব লাগিব। আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ অসমৰ ভিতৰত যি পৰিষ্কাৰ গাঁও ৰাংছাপাৰা। আৰু ৰাংছাপাৰা যিসকল লোক এই ৰাংছাপাৰালৈ চাবলৈ আহে তেওঁলোকে যে হাতত লৈ অহা যি প্লাষ্টিকসমূহ ইতিমধ্যে যে পথৰ কাষত পেলাব নোৱাৰিব, তেওঁলোকে এনেকুৱা ডাষ্টবিন বনাই দিছে ঠায়ে ঠায়ে। আৰু ডাষ্টবিনত এনেধৰণৰ যি প্লাষ্টিকসমূহ তেওঁলোকে পেলাব লাগিব, নহ'লে ইয়াত যি জৰিমনা, তেওঁলোকে জৰিমনা ইতিমধ্যে ভৰিব লাগিব। আমি দৃশ্য News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ অসমৰ ভিতৰত পৰিষ্কাৰ গাঁও যি ৰাংছাপাৰাৰ দৃশ্য দেখুৱাইছে, সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। দেখা গৈছে এনেধৰণৰ প্ৰতিটো ঘৰৰ যি পৰিয়ালৰ মহিলাসকলে ওলাই পেলাই দেখা গৈছে হাতত ঝাৰু লৈ এনেধৰণৰ ৰাংছাপাৰাখন, নিজৰ গাঁওখন এনেধৰণৰ চফা কৰা দেখিবলৈ পোৱা গৈছে। আৰু বহু নিয়ম ইয়াত আছে, ইয়াত আপুনি ধূমপান কৰিব নোৱাৰিব যি ৰাংছাপাৰাত। আৰু ধূমপান কৰিলে ইয়াত যি জৰিমনা, ইতিমধ্যে জৰিমনা বিহিব লগা বুলি আমি News18 অসম নৰ্থ ইষ্টৰ আগত জানিব দিছে যে ইয়াত গাঁওবুঢ়া গাঁওবুঢ়াজনে। আৰু আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ এনেধৰণৰ যি ৰাংছাপাৰাৰ দৃশ্য দেখুৱাই আছে, সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। হাতত ঝাৰু লৈ পেলাই প্ৰতিঘৰ পৰিয়ালৰ যি মহিলা, এই মহিলাসকলে ওলাই পেলাই দেখা গৈছে ৰাংছাপাৰাৰ এনেকৈ গাঁওখন তেওঁলোকৰ যি চফা কৰি আছে। আৰু ইয়াত প্ৰতিদিনে দেখিবলৈ পোৱা যায় গোৱালপাৰা জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত ইতিমধ্যে যে পৰ্যটক আহি পেলাই ভিৰ কৰে যি ৰাংছাপাৰাৰ যি সুন্দৰ যি দৃশ্য চাবলৈ। আৰু আমি দেখুৱাই আছোঁ এনেধৰণৰ ৰাংছাপাৰাৰ যি সুন্দৰ দৃশ্য দেখুৱাই আছোঁ। অসম চৰকাৰে 2017 চনৰ 10 ফেব্ৰুৱাৰীত এই ৰাংছাপাৰা গাঁওখন অসমৰ ভিতৰত যি পৰিষ্কাৰ গাঁও হিচাপে চিহ্নিত কৰিছিল। আৰু তাৰ পাছৰে পৰা দেখিবলৈ পোৱা গৈছে ৰাংছাপাৰাৰ এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। এনেধৰণৰ পুৰুষ মহিলাসকলে দেখিবলৈ পোৱা গৈছে হাতত ঝাৰু লৈ পেলাই দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যে ৰাংছাপাৰাখন এনেধৰণৰ পৰিষ্কাৰ কৰা পৰিলক্ষিত। আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ অসমৰ ভিতৰত পৰিষ্কাৰ গাঁও যে ৰাংছাপাৰাৰ দৃশ্য দেখুৱাইছোঁ। মই গোৱালপাৰা জিলাৰ অসমৰ ভিতৰত যে পৰিষ্কাৰ গাঁও ৰাংছাপাৰাৰ দৃশ্য আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ। 2017 চনৰ 10 ফেব্ৰুৱাৰীত অসম চৰকাৰে স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও হিচাপে চিহ্নিত কৰা ৰাংছাপাৰাৰ যি এনেধৰণৰ পৰিষ্কাৰ কৰা দৃশ্য আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ। হয়।